বাদাম আছেনে? বাদাম 10 কেজি হেখেই হ'ব পায়। 5 টকা আছেনে? ভুজিয়া কেনে কৰিব পেকা? এটো 5 টকা আছে। 5 টকা না? এটো 8 টা লাগিছিল। কেনে? 8 টা। কঁঠালবিলাক দাম কেনে কেনে কঠালবিলাক? তথাপিও এটা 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 কিমান হয়? এটা আঠটা না? খুচুৰা হ'বনে এইটো? দিবলগীয়া আছে, খুচুৰা লাগিছিলে, দিবলগীয়া আছে কাৰো? অঁ, কঁঠালটো খালোঁ, কঁঠালটো খালোঁ বোলো। কেনেকুৱা মানে? কঁঠালটোৰ প্ৰব্লেম নাই, কিন্তু ফাটি গ'ল যে নাই অলপ, এটাৰ 8 ফুট 6 ফুটা 7 ফুটামান গেলিলে, গেলি যোৱাৰ নিচিনা হ'ল এটা। আৰু ইটো খাম কাইলৈ ৰাতিপুৱা, কিন্তু ভাল, কিন্তু তাৰ 9 ফুটা পোৱা যাব নেকি? মইতো সদায় গৈ থাকোঁ কেঁচা, মানে অলপ পকিলে আৰু। নিজে পকি যায় না? ঠিক আছে ঠিক আছে, মই তথাপি ছগুণটা দিছোঁ দেই, ছগুণটা দিছোঁ দেই। অঁ দেই, এইবোৰ লাগিছিলে মোক সোনকালে, সিটো দেওবাৰে দিবই বাৰু, সেইটো ওপৰত মই বিশ্বাস কৰা নাই দেই। টকা 80টা দিলোঁ এনেই দেই। হয়, আকৌ আৰু লাগিছিলে অলপ কেঁচা টাইপৰ হ'লেও। অঁ ঠিক আছে, এটা গোহাঁনী দি দিয়কচোন।
Thank you.
আহে গুছো।